পুৱাত হাঁহি চেচাব তাকে দৰদি দৰদি হৃদয়ৰ খবৰ আনে তোমাৰ উঠৰ মনৰ বাতৰিয়ে বৰণি বৰণি এহে যাৰ ঢৌ তোলে যে তোকা পাতৰ দৰে মোক বোলাই দিয়ানে দিয়ানে দিয়ানে। এই গীতটিৰে আপোনালোক সকলোকে মই ইংৰাজী নৱবৰ্ষৰ হিয়া ভৰা ওলগ জানিছোঁ। সকলো ভালে কুশলে থাকক। আহি থকা দিনবোৰত আপোনালোক সকলোৱে নতুন নতুন কাম কৰক, আমিও কৰিবলৈ উৎসাহ প্ৰেৰণা পাওঁ। ভগৱানে সকলোকে ভালে ৰাখক। সকলোকে ধন্যবাদ।